গুড মৰ্ণিং এভৰিওৱান, আজি হৈছে গৰু বিহু। সকলোকে ৰঙালী বিহুৰ বহুত শুভেচ্ছা জনালোঁ। এইফালে ভণ্টি আছে আৰু মই এতিয়া যাবলৈ গ'লোঁ, একদম চিঞৰি আছে, যাবলৈ ওলাইছোঁ দিদিহঁতৰ ঘৰত বিহুৱান লৈ। তো চাই দিব, আমি ওলাই মেলি লওঁ, তাৰপিছত লগ পাইছোঁ। আচলতে দেউতা আহিছে অফিচৰ পৰা, সেইকাৰণে সি একদম উৎপাত, তাৰ চিঞৰি আছে পূৰা একদম। আৰু যিহেতু আমাৰ গৰু নাই ঘৰত এতিয়া, আগতে আছিল বাৰু, গৰু ছাগলী বহুত আছিল, সেইকাৰণে ঘৰক বিহুৱান দিছে এইফালে দেউতাই। এইটো আগৰ বছৰতো হয়, এইটো নতুনকৈ দিলে। এতিয়া আমি দুটা যাবলৈ ওলালোঁ, এয়া বিহুৱান লৈ টোপোলক যাই থাকোঁ। গ'লো একদম পূৰা চিঞৰি আছে, আমি গুচি আহোঁ। আৰু কি মজাক খুলি মাতিছে শুনকচোন। ঢোল অকণমান আগত আহি পালোঁ, এতিয়া এনেই ৰেষ্ট লৈ আছোঁ আৰু বাবুই বোলে ঢোল বজাব, তো আপোনালোক দেখাই আছোঁ সি ঢোল বজাইছে। মানে শিকা নাই, তথাপিও নিজে নিজে শিকিছে বা ফ্ৰেণ্ডৰ পৰা শিকিছে, যিখিনি জনা হৈছে সেইখিনি এনেই বজাব আৰু দেখাইছোঁ আপোনালোকক। ঢুলীয়া বাদাম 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 বাদ
এতিয়া বনাইছো মই মেগি ইয়া অলপ বেলেগ স্টাইলত বনাম আজি ইফালে কণী ভাজি থৈ দিছোঁ ইফালে কেপচিকাম আৰু পিঁয়াজ ইফালে মেগি বইল হৈ আছে ইফালে আমাৰ অলপ নতুন ষ্টাইলত মেগিটো ৰেডি দেখিবলৈ টেষ্টিয়ে লাগিছে খাই চাওঁ কেপচিকাম পিঁয়াজ গাজৰ দিছোঁ ধুনীয়াকৈ আৰু আণ্ডাও দিছোঁ বঢ়িয়া তুমি ৰখি আছা নেকি খাবৰ কাৰণে অ'কে আমি খাই লওঁ আৰু তই যেতিয়া যেতিয়া পা থলটোৱে বাজি দিয়া নেকি হা সেই হৈছি বিহু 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 লাগিছে গাত